আজি বাৰ 65 বছৰ আগত 1998 চনত এই বৰদেৱীতে অসম চাহ মজদুৰ সংঘ প্ৰতিষ্ঠিত হৈছিলে আৰু যিসকল বৰেণ্য ব্যক্তি তেতিয়া এই সংগঠনটো গুৰি ধৰিছিলে যদুনাথ ভূঞাৰাঙৰিয়া পৰিয়াত যদুনাথ ভূঞাৰাঙৰিয়া পৰিয়াত বান্তা শইকীয়া ডাঙৰীয়া কে আদি কৰি বহুত ৰকমৰ দলবীৰ লোহাৰ আছিলে লোক শৰ্মা আছিলে এনেকৈ কৰি বহুত বৰেণ্য ব্যক্তি আছিলে যিসকল এই সংগঠন প্ৰতিষ্ঠিত কৰিছিলে আৰু তেতিয়াৰ পৰা আজি 65 বছৰ পাৰ হ'ল আমি এই সংগঠনটো সুচাৰুৰূপে চলাই গৈছে আজি বৰ্তমান শ্ৰীযুত পৱন সিং ঘাটোৱা আৰু ভূপেশ গোৱালা ডাঙৰীয়াৰ নেতৃত্বত অসম চাহ মজদুৰ সংঘ শ্ৰমিকসকলৰ বিভিন্ন দাবী সমস্যাৰ ওপৰত চৰকাৰ আৰু বাগিচা কৰ্তৃপক্ষৰ লগত আলোচনা কৰি তেখেতসকলৰ দাবী বা প্ৰাপ্যখিনি আমি আদায় কৰিবলৈ সক্ষম হৈছোঁ বুলি মই ভাবিছোঁ আৰু অনাগত দিনবোৰত এই দুজন নেতাৰ নেতৃত্বত অসম চাহ মজদুৰ সংঘ যথেষ্ট আগুৱাই যাব আৰু আজি শ্ৰমিকসকলৰ আগৰ নিচিনা শ্ৰমিক হৈ থকা নাই শিক্ষিত হৈছে পঢ়া লিখা হৈছে এতিয়া আপোনালোক দেখিব যে মেডিকেলতে হওক বা আইনৰ হওক বা অন্যান্য চৰকাৰী বিষয়া হওক আমাৰ চাহ শ্ৰমিকৰ সন্তান যথেষ্ট আগুৱাই গৈছে আৰু তাত আমাৰ অসম চাহ মজদুৰ সংঘৰ যথেষ্ট অৰিহণা আছে আৰু মই ভাবিছোঁ অহা দিনবোৰত আমি শ্ৰমিকসকলৰ ন্যায্য দাবীৰ অধিকাৰৰ কাৰণ যেনেকৈ সংগ্ৰাম কৰি গৈছোঁ ঠিক তেনেকৈ আমাৰ শিক্ষিত ল'ৰা ছোৱালীসকলকো আমি আগুৱাই লৈ যাবলৈ কাৰণে আমি সক্ষম হ'ম আৰু ভাবিছোঁ যে অসম চাহ মজদুৰ সংঘ এনেকুৱা ধৰণৰ কাম কৰিলে শ্ৰমিক আৰু বাগিচা দুয়োটাৰে উন্নতি হ'ব বাগিচা অঞ্চলত কিছুমান সমস্যা এতিয়া দেখা দিছে যিবোৰ সমস্যা চৰকাৰে গুৰুত্ব দিব লাগে আজি চৰকাৰৰ বহুত ক্ষেত্ৰত বাগিচা কৰ্তৃপক্ষই আমাক কয় যে বাগিচাত লাভ হোৱা নাই উদ্যোগটো এতিয়া হেৰি তলফালে গৈ আছে বা উদ্যোগৰ উন্নতি হোৱা নাই বুলি কিন্তু সেই ক্ষেত্ৰত মই চৰকাৰক ক'ম যে চৰকাৰে দৃষ্টিগোচৰ কৰিব লাগে কাৰণ বাগিচাত যথেষ্ট মানুহ প্ৰায় 12-13 লাখ মানুহ শ্ৰমিক হিচাপে কাম কৰি আছে এইসকল জীৱিকা আৰু জীৱনৰ কথা আছে যদি চৰকাৰ বাগিচাত লাভজনক হোৱা নাই তেতিয়াও চৰকাৰে এইটো দৃষ্টিগোচৰ কৰিব লাগে আৰু যদিও লোকচান ভৰিছে বাগিচা তেতিয়াও চৰকাৰে দৃষ্টিগোচৰ কৰিব লাগে কাৰণ কি কাৰণ লাভ হোৱা নাই বা কি কাৰণ লোকচান হৈছে এই কথা চৰকাৰৰ ওপৰত নিৰ্ভৰ কৰে অন্যথা এটা সময় আহিব যেতিয়া বাগিচা সম্পূৰ্ণ ক্লাপ হৈ যাব তেতিয়া এই শ্ৰমিকসকল ৰাজপথত ওলাই হ'ব আহিবলৈ বাধ্য হ'ব আৰু সেই সময়ত আইন শৃংখলাজনিত কাৰণ হয় সৃষ্টি হ'ব যিটো চৰকাৰৰ চৰকাৰৰ ওচৰত ইমান সামৰ্থ্য নাই যে এই শ্ৰমিকসকলক ৰখাই থ'বলৈ পাৰিব গতিকে মই চৰকাৰক এটা অনুৰোধ জনাম এই চৰকাৰে আমাৰ প্ৰতিষ্ঠা দিৱসত যে শ্ৰমিক বাগিচাৰ ওপৰত চৰকাৰে গুৰুত্ব আৰোপ কৰিব লাগে ইতিমধ্যে 11 দফীয়া এটা দাবী দিছোঁ যিটো দাবীত সেই বাগিচা বিক্ৰী কৰা আৰু কিনা বেচাৰ ওপৰতো এটা দফা আছে আৰু আগন্তুক 11 তাৰিখেও আমি 1 ঘণ্টীয়া ধৰ্ণা দিম যিটো বাগি আৰু চৰকাৰ আৰু বাগিচা কৰ্তৃপক্ষক আমি এটা 18 দফীয়া দাবী পুনৰবাৰ চৰকাৰৰ আৰু বাগিচা কৰ্তৃপক্ষক দিম য'ত এইটো উল্লেখ আছে যে বাগিচা কিনা বেচাৰ ওপৰত চৰকাৰে দৃষ্টিগোচৰ কৰিব লাগে আপোনালোক জানে যে আমি যদি এক কঠা মাটি যদি কিনিবলগীয়া হয় তো আমাৰ কোৰ্ট আৰু মণ্ডল অফিচ চাৰ্কল অফিচ আমি তাত বাতি কৰিবলগীয়া হয় কিন্তু হাজাৰ হাজাৰ বিঘা মাটি বিক্ৰী হৈ গৈছে যিটো চৰকাৰৰ অজ্ঞাতে বিক্ৰী হৈছে চৰকাৰে তাৰ ওপৰত একো কৰিব পৰা নাই চৰকাৰে কিছুমান ক্ষেত্ৰত আমাক কয় যে এইটো আমাৰ অধিকাৰৰ ভিতৰত নাই কিন্তু মই ক'ব বিচাৰোঁ যে আল্টিমেটলি মাটিডোখৰ চৰকাৰী মাটি হয় চৰকাৰে ব্ৰিটিছ আমোলাতে এই বাগিচা কৰ্তৃপক্ষক লীজত দিছিলে গতিকে চৰকাৰৰ সম্পূৰ্ণ অধিকাৰ আছে বাগিচাৰ মাটি কালি বিক্ৰী কৰা আৰু কিনা বেচাৰ ওপৰত হস্তক্ষেপ কৰাটো আৰু নিশ্চয় চৰকাৰে এইটো কৰিব লাগে অন্যথা অদূৰ ভৱিষ্যত দেখা যাব যে বাগিচা অঞ্চলত কিছুমান এনেকুৱা মানুহ এতিয়া বাগিচা কিনিব ধৰিছে যিবোৰৰ বাগিচা চলোৱা কোনো জ্ঞান নাই আৰু সেইসকল মানুহে বাগিচাবোৰত অশান্তি সৃষ্টি কৰিছে